হেল্ল' এভৰিওৱান, কি খবৰ? ভালে? সকলোৰে আশা কৰোঁ সকলো ভালে আছে, মোৰো ভাল। আজি আকৌ আহিলোঁ নতুন এটা ভিডিঅ'লৈ। হঠাৎ আলহী আহি যায় আৰু দিবলৈ একো নাথাকে, তেতিয়া একদম হুবা ডুবা লাগে। ঘৰৰ মেইন মাইকী মানুহগৰাকী, তেতিয়া কি দিওঁ কি নিদিওঁ আৰু সময়ো তাকৰ থাকে কেতিয়াবা। তো ভাবিলোঁ আজি মিঠাই বনাম, একদম হোটেলৰ দৰে মিঠাই আজি আমি ঘৰতে বনাম। হয়, আজি খুৰমা বনাম। তো ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আৰু আপোনালোকে জানেই যে খুৰমা বহুত দিনলৈকে ভাল হৈ থাকে যদি আপুনি ভালদৰে বনোৱা হয় আৰু ভালদৰে ৰখা হয়। যদি ভিডিঅ'টো ভাল পায় তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু নতুনসকলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব যাতে মই ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে পাই যায়। তো বলকচোন ভিডিঅ' ষ্টাৰ্ট কৰোঁ। আৰু মোৰ ইনষ্টাগ্ৰামৰ লিংকটো মই দি দিছোঁ, আপোনালোকে মোক ফ'ল' কৰিব। খুৰমাখিনি বনাবলৈ মই সৰু কাপেৰে দুকাপ আটা লৈছোঁ আৰু একাপ ময়দা। আপোনালোকে ইচ্ছা কৰিলে গোটেইখিনি ময়দাও ল'ব পাৰে। লগতে লৈছোঁ বেকিং পাউডাৰ সৰু চামুচতকৈ আধাৰ আধা, এয়া মন কৰিছে নহয়। যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে বেকিং চৌদাও দিব পাৰে, মোৰ ওচৰত নাছিলে সেইকাৰণে মই বেকিং পাউডাৰে দিছোঁ। বেকিং পাউডাৰ বা চৌদাখিনি দি অলপ হাতেৰে মোহাৰি ল'ব ভালদৰে। তাৰপাছত আমাক লাগিব ঘি বা ৰিফাইন তেল, মই ৰিফাইন তেলে লৈছোঁ। এনেকৈ ভালদৰে ৰিফাইন তেল দি এনেকৈ হাতৰ আঙুলিৰ সহায়ত মোহাৰি ল'ব যাতে গোটেইখিনিতে লাগি যায়। আৰু এনেদৰে যিমান মোহাৰিব সিমান খুৰমাটো ক্ৰিস্পি হ'ব আৰু কোমল হ'ব খাবলৈ। এয়া দেখিছে যে হাতৰ মুঠিত ময়দাখিনি কেনেদৰে বান্ধ খাই গৈছে। এতিয়া আৰু আমাক ঘি বা ৰিফাইন তেল প্ৰয়োজন নাই, গোটেই ৰিফাইনখিনি ইয়াত মিক্স হৈ গৈছে ভালদৰে। এতিয়া অলপ কুহুমীয়া পানী দি এনেদৰে ভালদৰে খচি ল'ম, যেনেদৰে ৰুটি খচা হয়। অলপ অলপ পানী দি ভালদৰে খচি ল'ম। ৰুটি নিচিনাই হ'ব লাগিব, তাতকৈ বেছি ঢিলাও নহয়, তাতকৈ বেছি কমো নহয়। মই পানী ডেৰ কাপ মানেই ব্যৱহাৰ কৰিছোঁ, আপোনালোকে আন্দাজটো লৈ ল'ব। ৰুটি মঠাৰ দৰে এনেদৰে মঠি ল'ব ভালদৰে যেতিয়ালৈকে মিহি হৈ নাযায়। মিহি হৈ যোৱালৈকে মঠিব লাগিব। আৰু এয়া চাওক, মোৰ ডোটো মঠি হৈ গ'ল। এতিয়া এটা বাতিয়ে দি এনেকৈ ঢাকি থ'ম অলপ দেৰি। বহু দেৰি ঢাকি থ'ব নালাগে, প্ৰায় 10 মিনিটমান ঢাকিলে হ'ব। বেছি দেৰি ঢাকিলে বেছি ঢিলা হৈ গ'লে বেয়া হ'ব। এয়া চাওক, 10 মিনিটৰ পাছত মোৰ ডোটো এতিয়া আকৌ ভালদৰে মঠি ল'ম, যেনেদৰে ৰুটি মঠা হয়। এতিয়া আপোনালোকে ইচ্ছা কৰিলে 3/4 ভাগ কৰি ল'ব পাৰে, মই এই 3 ভাগে কৰি লৈছোঁ। এনেদৰে কাটি পেলাই 3টা ভাগ কৰি লৈছোঁ। এইদৰে মই 3টা লাডু ডাঙৰ ডাঙৰকৈ বনাই লৈছোঁ, বাকীখিনি ঢাক মাৰি ৰাখিছোঁ বাতিটোৱে, নহ'লে এনেকৈ থলে মানে টান হৈ যাব পাৰে। এতিয়া মই ভালদৰে গোলা কৰি ৰুটি এটা বেলি ল'ম। ৰুটিটো অলপ ডাঠ হ'ব লাগিব যিহেতু খুৰমাৰ কাৰণে বনাইছোঁ। এয়া চাওক কিমানখিনি ডাঠ কৰিছোঁ, দেখুৱাইছোঁ। ইমানখিনি ডাঠ কৰিলে হ'ব, ইয়াতকৈ বেছিকৈ ডাঠ কৰিব নালাগে যিহেতু এইখিনি ভাজি দিয়াৰ পিছত অলপ ফুলি যাব। এতিয়া মই ছুৰী এখনেদি এনেকৈ কাটি লৈছোঁ। মই স্কুৱাৰ চাইজত কাটিছোঁ, আপোনালোকে ডিজাইনটো নিজৰ ইচ্ছা অনুসৰি দি ল'ব পাৰে, দীঘল দীঘলকৈও কাটিব পাৰে। মই স্কুৱাৰ চাইজতে কাটিছোঁ। একেদৰে মই বাকীকেইটা লাৰু বেলি শ্বেপ দি ল'ম। এয়া চাওক মোৰ শ্বেপ দিয়া হৈ গ'ল কাটি, ইমানটো চাইজতে কৰিব। এতিয়া খুৰমাখিনি ভাজিবৰ কাৰণে কেৰাহী এখনত ৰিফাইন তেল অলপ সৰহকৈ দি তেলখিনি গৰম হ'বলৈ দিছোঁ। তেলখিনি মিডিয়াম গৰম হ'লেই হ'ব। অকণমান প্ৰথমতে এটুকুৰা দি চাই ল'ম, এয়া বুৰবুৰণি হৈ ওপৰলৈ উঠি গৈছে, তাৰ মানে তেলখিনি সম্পূৰ্ণৰূপে গৰম হৈ গৈছে। এতিয়া গেছটো চিমত দি থ'ম। গেছটো বহাই দিলে ওপৰখন সিজিব আৰু ভিতৰখন নিসিজিব পাৰে, সেইকাৰণে আমি চিমতে দি থ'ম। এতিয়া বাকীখিনি দি লৈছোঁ, গোটেইখিনি দিব নালাগে, অলপ অলপকৈ দি ভাজি ল'ম ভালদৰে আৰু মাজে মাজে লৰাই থাকিম। এয়া মন কৰিছেনে বাৰু, খুৰমাখিনি অলপ ফুলিবলৈ ধৰিছে, এনেদৰে মাজে মাজে লৰাই থাকিব লাগিব। ৰঙচুৱা হোৱালৈকে 15 মিনিটমান এনেদৰে ভাজি থাকিব লাগিব। এয়া চাওক মোৰ খুৰমাখিনি অলপ ৰং ধৰিব ধৰিছে, যেতিয়া খুৰমাখিনি সিজি যায় তেতিয়া তেলত উপঙি আহে। মই আৰু অকণমান ৰঙচুৱা কৰিম, আপোনালোকে ইচ্ছা কৰিলে কালাৰটো কম বেছিও কৰিব পাৰে। এয়া চাওক ইমান ধুনীয়া কালাৰ হৈছে, মই আৰু নাভাজোঁ। এতিয়া মই খুৰমাখিনি কাঢ়ি ৰাখিম, এনেও ঠাণ্ডা হোৱাৰ পিছত খুৰমাখিনি কালাৰটো অলপ বাঢ়ি যায়, সেইকাৰণে বেছি ভাজিব নালাগে। শব্দটো শুনি ধৰিব পাৰিছে চাগে কিমান মচমচীয়া হৈছে।
ভাজি লোৱাখিনি মই এতিয়া অলপ ঠাণ্ডা হবলৈ দিছোঁ। ঠিক তেনেদৰে বাকীখিনিও অলপ অলপকৈ ভাজি ল'ম আৰু মাজে মাজে লৰাই থাকিম ৰঙচুৱা হোৱালৈকে আগৰ দৰেই। এয়া খুৰমাখিনি ৰঙচুৱা হবলৈ ধৰিছে, এয়া অলপ দেৰি ভাজি পেলাই নমাই দিম। মই তেলখিনি টুক যাবৰ কাৰণে প্ৰথমতে এনেকৈ থৈ লৈছোঁ। এয়া মোৰ গোটেই খুৰমাখিনি ভজা হৈ গ'ল। এতিয়া আহক চেনি পানীখিনি বনাই লওঁ। চেনি পানীখিনিৰ কাৰণে কেৰাহী এখনত দুকাপ চেনি দিছোঁ আৰু সেইটো কাপৰ জোখতে আধা কাপ পানী লৈছোঁ। খুৰমাৰ কাৰণে চেনি পানীটো অলপ ডাঠ হ'ব লাগে, সেইটো কাৰণে পানী কমকৈ দিছোঁ। আৰু আপোনালোকেও এনেদৰে পানী কমকৈ দি ভালদৰে লৰাই থাকিব। আৰু গেছটো এতিয়া বঢ়ুৱাই আছে, চেনিখিনি উতলালৈকে গেছটো হাই ফ্লেমতে দি থ'ব পাৰে। যেতিয়া ভালকৈ চেনিখিনি উতলি যাব তেতিয়া আপোনালোকে গেছটো কমাই দিব। এচক চেনিখিনি উতলিব ধৰিছে, এতিয়া গেছৰ ফ্লেমটো কমাই দিব। ধুনীয়া গোন্ধ ওলাবৰ কাৰণে তিনিটা ইলাচি মই ফালি পেলাই দি দিছোঁ। এইটো অপশ্যনেল, আপোনালোকে ইচ্ছা কৰিলে নিদিবও পাৰে। কম জুইত এনেদৰে উতলাই থাকিলে চেনি পানীখিনি ডাঠ হৈ আহিবলৈ লয়। হেতাখনৰ পৰা অকণমান লৈ আঙুলিৰ মাজত এনেকৈ তাঁৰডালৰ নিচিনা হৈছেনে নাই হোৱা এনেকৈ চেক কৰি চাব। এনেকুৱা তাঁৰডালৰ নিচিনা যদি হৈছে তেনেহ'লে গেছটো লগালগ অফ কৰি দিব। মই ইলাচি বাকলিকেইটা উঠাই ল'লোঁ। উঠাই লোৱাৰ পাছত এতিয়া খুৰমাখিনি ইয়াত দি লৈছোঁ। মন কৰিব যে মই এতিয়া গেছটো একদম অফ কৰি দিছোঁ। আপোনালোকে এইটো টাইমত গেছটো অফ কৰি থ'ব আৰু খুৰমাখিনি দি একদম কণ্টিনিউ লৰাই থাকিব। অকণমানো নোৰোৱাকৈ লৰাই থাকিব, তেতিয়াহে খুৰমাখিনিৰ মাজত চেনিখিনি সোমাই পৰিব। যিমানেই ঠাণ্ডা হৈ আহিব চেনি পানীখিনি সিমানেই শুকাই আহিব আৰু খুৰমাখিনিৰ গাত চেনিখিনি লাগি ধৰিব। ৰৈ নাথাকিব, খুৰমাখিনি এটা এটা হোৱালৈকে কণ্টিনিউ লৰাই থাকিব। এয়া মন কৰিছেনে বাৰু, খুৰমাখিনি এটা এটা হৈ গৈছে। এতিয়া আৰু লৰাই থাকিব নালাগে। এতিয়া লৰালে মানে যিখিনি চেনি খুৰমাখিনিত লাগিছে সেইখিনি আকৌ এৰাইহে যাব। এতিয়া ঠাণ্ডা হ'বৰ কাৰণে থৈ দিব। এয়া খুৰমাখিনি ঠাণ্ডা হৈ গৈছে। এতিয়া প্লেট এখনত উলিয়াই থ'ম। শব্দটো শুনি গম পাইছে চাগে কিমান ক্ৰিস্পি হৈছে। বাহিৰটো টান, ভিতৰটো কোমল, খাবলৈ বহুতেই টেষ্টি হয়। আপোনালোকে এনেদৰে বনাই চাব আৰু কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। এতিয়া মই গোটেইখিনি এখন প্লেটত উলিয়াই লৈছোঁ। খুৰমা বনোৱাৰ পিছত চেনিগুড়িখিনি লাষ্টত থাকি যায়। এই চেনিগুড়িখিনি আপোনালোকে পেলাই নিদি লাড়ু, পিঠা বা চাহৰ লগতো ব্যৱহাৰ কৰিব পাৰিব। এয়া চাওক, মোৰ খুৰমা ৰেডি হৈ গ'ল। দেখাত একদম হোটেলৰ দৰে লাগিছেনে বাৰু। আৰু এতিয়া এনেদৰে এয়াৰ টাইট কণ্টেইনাৰ এটাত ভৰাই থ'ব আৰু বহুত দিনলৈকে ভাল হৈ থাকিব আৰু বহুত দিনলৈকে খাই থাকিব পাৰিব। এনেদৰে বনাই থ'লে আলহী আহিলে চাহ দিবলৈ একো চিন্তাই নাথাকে। ফ্ৰেণ্ডছ, কিমান সহজ আৰু সুন্দৰ পদ্ধতিত ঘৰতে হোটেলৰ দৰে খুৰমা বনাব পাৰি। যদি আপোনালোকে এনেদৰে বনোৱা নাই তেনেহ'লে এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা হয় কি হয় মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু ইমান ধুনীয়া হয় খাবলৈ আৰু বহুত টেষ্টি হয় আৰু বহুত ক্ৰিস্পি সহজ আৰু কম সময়ৰ ভিতৰতে খুৰমাবিধ বনাব পাৰি। আৰু আপোনালোকে এনেদৰে বনাই থ'লে মানে মানুহ আহিলেও আলহী আহিলেও চাহ দিবলৈ কোনো চিন্তাই নাথাকে। এনেদৰে আপোনালোকে ফ্ৰী টাইমত বনাব পাৰে। খাওক, সকলোকে খুৱাওক। আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব নতুনসকলে। আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মই ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে পাই যায়। আকৌ আহিম নতুন এটা ভিডিঅ'লৈ। আজিলৈ আহোঁ, বাই বাই।